মৰ্নিং, এইটো আকাশবাণী কহিমা। আজি ফুজি লগা খবৰ পুৰি দি আছে, মই ভাবিনী কিকন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কৈছে ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট ITI-তে 9 lakh অপৰ ষ্টুডেণ্টছ লগা স্কিল কনভকেশ্যন অফচাৰতে ইতিহাস বনাই লৈছে। যোৱাকালি বিশ্বকৰ্মা জয়ন্তী লগা অফচাৰতে ITI লগা কৌশল দীক্ষান্ত সমাৰোহে এড্ৰেছ কৰিয়াদে মোদী ষ্টুডেণ্ট স্কিল থাকিয়া খানকে তাইখান লগা ইনোভেশ্যন লগা ৰাস্তাতে পইলা কদম উঠাবলে লৰ্ড বিশ্বকৰ্মা লগা জন্মদিনতে পইণ্ট কৰিছে। তাই কৈছে দেশতে আৰু একবাৰ স্কিলছ ৰিকগনাইজ কৰি আছে আৰু স্কিল ডেভেলপমেণ্টে সমান ধ্যান দি আছে। তাই কৈছে চৰকাৰটো দেশতে 5000 স্কিল হাবছ বনাবলৈ আৰু স্কুল লেভেলতে স্কিল ডেভেলপমেণ্ট প্ৰমোট কৰিবলৈ ফেচলা কৰিছে। প্ৰধানমন্ত্ৰী আৰু কৈছে নওজোৱান খান যোন ITIৰ পৰা টেকনিকেল ট্ৰেইনিং লৈছে, ইটো খান নিমিত্তে আৰ্মী ৰিক্ৰুটমেণ্টে খাচ প্ৰভিজন আছে। মোদী এম্ফাচাইজ কৰিছে স্কিল ডেভেলপমেণ্ট লগতে নওজোৱান খান সফট স্কিলছ থাকিবলৈ বি সমান দৰকাৰ আছে আৰু খাচ ধ্যান ITIৰতে দি আছে। ফৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন লগা এৰাদে কথা কৰি কিনে তাই ৰিমাৰ্ক কৰিছে ITIটো ভাৰত লগা সফলতাতে ডাঙৰ ৰোল খেলিব। তাই নওজোৱান খানকে ৰিস্কিলিং আৰু আপস্কিলিং ৰাখিবলৈ আৰ্জ কৰিছে আৰু কৈছে ষ্টুডেণ্টছ খান যি হলি বি নতুন স্কিলছ শিকি থাকিবলৈ লাগে আৰু তাইখান লগা জ্ঞান ভাগ কৰি থাকিব লাগে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কৈছে নেশ্যনেল লজিষ্টিক্স পলিচি NLP-টো ভাৰত লগা লজিষ্টিক্স ইক'চিষ্টেমকে এফিচিয়েঞ্চি এনহেন্স কৰিবলৈ কম্প্ৰেহেনচিভ এফৰ্ট আছে। NLP লগা লঞ্চ কৰিয়াতে যোৱাকালি নই দিল্লীতে তাই লগা এড্ৰেছতে মোদী কৈছে পলিচি লগা লঞ্চ আৰু চিটাছ খানকে একেদিনতে ছাড়ি দিয়াতে কানেকশ্যন আছে। মোদী কৈছে পলিচিটো যোৱা 8 সাল পৰা ভিউজ আইডিয়াজ আৰু ষ্ট্ৰেটেজিক প্লেনিং লগা কালেক্টিভ কলাবৰেশ্যন আছে। তাই কৈছে 40 এয়াৰ কাৰ্গো টাৰ্মিনেলছ খানটো আমি খান লগা এক্সপৰ্ট স্পেচ ইম্প্ৰুভ কৰিবলৈ বনাই লৈছে। তাই কৈছে ভাৰতটো উচ্চা এক্সপৰ্ট টাৰ্গেটছ আৰু ভাল ছাৰ্ভিচেছ ডেলিভাৰী এতিয়া এচিভ কৰি আছে আৰু মেক ইন ইণ্ডিয়া আৰু আত্মনিৰ্ভৰ ভাৰতটো দুনিয়া ভৰতে ইক' কৰি আছে। তাই আৰু কৈছে 35 মাল্টি মডেল লজিষ্টিক্স হাবছটো ভাৰতে এষ্টাব্লিছ কৰিছে। ভাৰতটো ভাল বদলাৱ আনি আছে তে জোৰ কৰি কিনে তাই কৈছে ভাৰতটো দুনিয়াতে আজি 5th লাৰ্জেষ্ট ইকনমি আছে। ইউনিয়ন মিনিষ্টাৰ ফৰ ল' আৰু জাষ্টিছ কিৰণ ৰিজিজু পৰা কৈছে মিনিষ্ট্ৰী অফ ল' আৰু জাষ্টিছটো পেপাৰলেছ কাম প্ৰমোট কৰিবলৈ আৰু জুডিচিয়েল কাম চাফা বাৰা কৰিবলৈ লাগাতাৰ কাম কৰি আছে। ৰিজিজু যোৱাকালি উদয়পুৰতে ইমাৰ্জিং লিগেল ইছ্যুজ 2022 ওপৰতে 2 দিন কনফাৰেন্স লগা উদঘাটন সমাৰোহে এড্ৰেছ কৰি থাকিছে। তাই কৈছে দেশতে আদালতখন ডিজিটাইজ কৰি দি আছে, যোনটো পৰা দেশ লগা মানুহখন তাইখান লগা কেচেছখন নিমিত্তে জানকাৰী পাব আৰু তাইখান সময়তে জাষ্টিছ পাব। তাই কৈছে জাষ্টিছ ছিষ্টেমটো 4 crore 80 lakh কেচেছ যোনখন আদালত খানতে বাকী আছে ইটোখন কম কৰিব নিমিত্তে ইফেক্টিভলি কাম কৰিবলৈ দৰকাৰ আছে। স্বচ্ছ সাগৰ সুৰক্ষিত সাগৰ কেম্পেইনটো মুম্বাইতে জুহু বীচতে সবপৰা ডাঙৰ কষ্ট ক্লিন আপ ড্ৰাইভ কৰি কিনে শেষ কৰিছে। ইউনিয়ন মিনিষ্টাৰ ডক্টৰ জিতেন্দ্ৰ সিং ছাটাৰডেতে কৈছে ভাৰত লগা 7500 কিলোমিটাৰ লম্বা কষ্ট লাইনটো 2047 তকতে ভাৰতকে শ্বেপ আপ কৰিবলৈ লগা স্বপ্নাতে ভাইটেল ৰোল খেলিবলৈ আছে। তাই সবচে ডাঙৰ কষ্টেল ক্লিন আপ ড্ৰাইভতে ইণ্টাৰনেশ্যনেল কষ্টেল ক্লিন আপ ডে লগা অফচাৰতে যোৱাকালি মুম্বাই লগা ফেমাছ জুহু বীচতে কথা কৰি থাকিছে। সমুদ্ৰ কিনাৰ লগা চাফ চাফাই ওপৰতে জোৰ কৰি কিনে তাই কৈছে ভাৰতটো নাচলাই কিনে থাকিয়া অচিনিক ৰিচৰ্চেছ খান চলাবলৈ দৰকাৰ আছে, ইটো পৰা আমি খান দেশ লগা ইকনমিক গ্ৰ'থ এডভান্স কৰিব নিমিত্তে। ডক্টৰ সিং জনাইছে সাগৰ পৰা 15,000 tons প্লাষ্টিক ৱেষ্ট হাতাই দিবলৈ এফৰ্ট কৰি আছে। তাই কৈছে ভাৰত লগা বায়ো ইকনমিটো জলদি ডাঙৰ হৈ আছে আৰু 2025 তকতে 1,500 মিলিয়ন ডলাৰ্ছ নিচিনা প্ৰজেক্ট কৰিবলৈ আছে। ডক্টৰ সিং আৰু জনাইছে অহা অলপ চালতে ভাৰতবাসী খানটো সমুদ্ৰৰ লগা নিচেতে তক এক্সপ্ল'ৰ কৰিবলৈ আছে, যেনেকা তাই খান বাহাৰ লগা স্পেচ এক্সপ্ল'ৰ কৰিয়া নিচিনা। ইণ্ডিয়ান কষ্টেল গাৰ্ড ICG পৰা ইভেণ্টটো কণ্ডাক্ট কৰিছে। টিম ৰেড স্কাৰ্ছ পৰা 3rd অপেন পেনাল্টি শ্বুট আউট চুমি আফুয়েমি বেপটিষ্ট চাৰ্চ কহিমা ইউথ ডিপাৰ্টমেণ্ট পৰা অৰ্গেনাইজ কৰিয়াতে চেম্পিয়নছ টাইটেলটো উঠাই লৈছে। ইটোতো NBCC ক্লিন ইলেকশ্যন মুভমেণ্ট লগতে জুৰি কিনে যোৱাকালি শিখাজু গ্ৰাউণ্ড কহিমা ভিলেজতে লৈছে। চব মিলাই কিনে 44 teams চেম্পিয়নশ্বিপতে পাৰ্টিচিপেট কৰিছে। ৰেড স্কাৰ্ছ পৰা ফাইনেলতে SABCK লগা ইউথ এক্সিকিউটিভছ খানকে হাৰাই দিছে। টৰ্নি লগা বেষ্ট গ'লকিপাৰটো SABCK লগা ইউথ এক্সিকিউটিভ হকুতোকে দিছে। MLA YV খেহছু পৰা গেষ্ট অফ অনাৰ কৰি কিনে উদঘাটন সমাৰোহে গ্ৰেচ কৰিছে। আজি ফুজুৰ লগা খবৰ ইমানতে শেষ কৰি দিয়া আছে। চব লগা ভাল দিন হবলৈ দিব।